ছাত্রছাত্রী সকল আজ তোমাল মজিল অন্ত নম্বর ওয়ান জীবজগত দ্য লিভিং ওয়র্থ এই ষষ্ঠ শ্রেণী হয় আজি কুয়েশন অ্যান্সার দিম তোমালে চাই লবা আর বিশেষ অসুবিধার কারণে তোমাদের কুয়েশন এন্সারব দিবা নাই পৰা তোমালোকে সদায় ভিডিওব পাই থাকিবা আজি ভিডিওটা আরম্ভ করো অট'মেটিক ইয়াত দিছে চোৱা এক নম্বৰ খালী ঠাই পোৰ পৰা এ নম্বৰ দি আছে আমি উশাহত ঢেঁজ গেছ বায়ুৰ পৰা গ্ৰহণ কৰোঁ বায়ু বি টো চোৱা কুকুৰাৰ পোৱালি ঢেঁজৰ পৰা উপজে চি টো চোৱা উদ্ভিদে ঢেঁজ পদ্ধতি নিজৰ খাদ্য প্ৰস্তুত কৰে উত্তৰটো কৈ দিছোঁ চাই ল'ব মনোযোগেদি উত্তৰটো কৈ দিছোঁ চোৱা আমি উশাহত অক্সিজেন গেছ বায়ুৰ পৰা গ্ৰহণ কৰোঁ এইটো হৈছে এ নম্বৰ দুই নম্বৰটো চোৱা কুকুৰা পোৱালি কৰ পৰা উপজে কুকুৰা পোৱালি সাধাৰণতে কণীৰ পৰা উপজে উদ্ভিদে শালু সংস্কৃষণ পদ্ধতিৰে নিজৰ খাদ্য প্ৰস্তুত কৰে আৰু দুই নম্বৰকেইটা চোৱা ক্ষুদ্ৰ উত্তৰ বাছি ওলোৱা লালুক কি লতাই কি উদ্যোগৰ প্ৰতি সঁহাৰি জনায় পৰিৱেশ অজৈৱ উপাদান হ'ল প্ৰাণী দেশত উৎপন্ন হোৱা অলাগতিয়াল বস্তু ওলাই যোৱা পদ্ধতি হ'ল উত্তৰকেইটা কৈ দিছো তোমালোকৰ চাই ল'বা এটো হ'ব স্পৰ্শ বিটো হ'ব বায়ু আৰু চি টো হ'ব ৰেচন তিনি নম্বৰ কুৱেশ্যনটো চোৱা পোৱালি জগাই বংশবৃদ্ধি কৰা দুবিধ প্ৰাণীৰ নাম লিখা উত্তৰটো কৈ দিছোঁ চাবা পোৱালি জগাই বংশবৃদ্ধি কৰা দুবিধ প্ৰাণীৰ নাম হ'ল গৰু এটা হ'ব আৰু ছাগলী আৰু বহুত ধৰণৰ আছে ইত্যাদি তোমালোকে এই দুটা লিখিলেও ভুল নহয় শুদ্ধ হ'ব তোমালোকে লিখিব পাৰা এতিয়া চাৰি নম্বৰটো চোৱা উদ্দীপক কাক বোলে চাৰি নম্বৰটো উত্তৰটো হৈছে স্পৰ্শ অতিপাত ঠাণ্ডা বা গৰম অতি উজ্জ্বল পোহৰক উদ্দীপক বোলে এতিয়া কুৱেশ্যন নম্বৰ ফাইভটো চোৱা জীৱৰ উদ্দীপকৰ প্ৰতি সঁহাৰি জনোৱা দুটা উদাহৰণ দিয়া ইয়াতে উদাহৰণ দিব দিছে উত্তৰটো চাবা জীৱৰ উদ্দীপকৰ প্ৰতি সঁহাৰি জনোৱা দুটা উদাহৰণ হ'ল এক নম্বৰটো চোৱা কেঁচু এডাল লাহেকৈ চুই দিলে খোজ যায় দুই নম্বৰটো চোৱা ৰাতি বনৰীয়া প্ৰাণীৰ গাত উজ্জ্বল পোহৰ পৰিলে সিহঁত তৎক্ষণাত আঁতৰি যায় এই ছয় নম্বৰ কুৱেশ্যনটো চোৱা তোমালোকে জীৱ আৰু জ্বৰৰ চাৰিটা পাৰ্থক্য লিখা জীৱ আৰু জ্বৰৰ চাৰিটা পাৰ্থক্য হ'ল ইয়াতে চোৱা জীৱৰ চলন আছে আনহাতে জ্বৰৰ চলন নাই একেবাৰে সহজ জীৱই খাদ্য খায় আনহাতে জ্বৰে খাদ্য নাখায় জীৱই বংশবৃদ্ধি কৰে আনহাতে জ্বৰৈ বংশবৃদ্ধি কৰিব নোৱাৰে চাৰি নম্বৰটো চোৱা জীৱই উশাহ নিশাহ লয় আনহাতে জ্বৰই উশাহ নিশাহ নলয় তোমালোকে এটা কথা মন মনোদি শুনিবা জীৱ তাৰমানে এঠাইৰ পৰা আন ঠাইত যাব পাৰে আৰু জ্বৰবোৰ যাব নোৱাৰে গম পালা সেইটো যদি বিশেষ মনত ৰাখা তেতিয়াহ'লে তোমালোকৰ পাৰ্থক্য লিখিবলৈ অসুবিধা নহয় দিয়া সাত নম্বৰটো কুৱেশ্যনটো চোৱা উদ্ভিদ আৰু প্ৰাণীৰ মাজত দুটা পাৰ্থক্য লিখা উদ্ভিদ আর প্রাণীর মধ্যে দুটা পার্থক্য হল উদ্ভিদে নিজের খাদ্য নিজে প্রস্তুত করে আনাতে প্রাণী নিজের খাদ্য নিজে প্রস্তুত করে লয় উদ্িদের ক্ষেত্রে ওজন প্রজনন সমানে পরিলক্ষিত হয় আনাতে প্রাণী ক্ষেত্রে প্রজনন যৌন প্রক্রিয়ার মাধ্যমে পরিচালিত হয় আট নম্বর কোয়েশনটা চা রেশনের প্রয়োজনীয়তা কি অনাক পদার্থ অনাকলগতীয় বৰ্জন কৰাত সহায় করে নম্বৰটো চোৱা আন্ধাৰত গছৰ বৃদ্ধি কিয় পোহৰ নহলে উদ্ভিদ শালুক সংশ্লেষণ নোৱাৰে ফলত দূৰ বৃদ্ধি হয় দহ নম্বৰটো চোৱা জীব বুলিলে কি বুঝায় উত্তৰটো হৈছে জীয়াই থকা বস্তুবোৰকে জীৱ বোলে এঘাৰ নম্বৰটো চোৱা জীৱৰ বৈশিষ্ট্যসমূহ লিখা একেবাৰে সহজ জীৱৰ বৈশিষ্ট্যসমূহ হ'ল জীৱই উশাহ নিশাহ লয় জ্বৰে উদ্যোগৰ প্ৰতি সঁহাৰি জনায় জীৱই খাদ্য খাই জীৱৰ চলন আছে বাৰ নম্বৰটো চোৱা আমাৰ চহপাশ বুলিলে কি বুজায় আমি জানোৱে আমাৰ চহপাশ বুলিলে কি বুজায় আমাৰ চহপাশত থকা জৈৱিক কোনো অজৈৱিক পদাৰ্থবোৰকে চহপাশ বুলি কোৱা হয় তেৰ নম্বৰটো চোৱা পৰিৱেশৰ উপাদান কেই প্ৰকাৰৰ উত্তৰটো কৈ দিছোঁ চাবা পৰিৱেশৰ উপাদান সাধাৰণতে দুই প্ৰকাৰৰ এক নম্বৰটো হৈছে জৈৱিক উপাদান দুই নম্বৰটো হৈছে অজৈৱিক উপাদান আৰু চৈধ্য নম্বৰ কুৱেশ্যনটো চোৱা পাৰ্টত থকা ইংৰাজী প্ৰতিশব্দসমূহৰ এখন তালিকা প্ৰস্তুত কৰা এইটো তোমালোকে সমগ ঘৰত কৰা কাম তোমালোকে কৰিবা আৰু যদি ভিডিঅ'টো চাই অলপমান তোমালোকৰ লাভৱান হৈছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিবা আগন্তুক এনেকৈ ভিডিঅ' পাবলৈ আজিলৈকে এইখিনিয়ে নেক্সট ভিডিঅ'টো পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক